হ্যালো এভরিওয়ান, কি খবর আপোনালোকৰ? নিশ্চয় ভাল। আজি মই বনাবলৈ চাম মোৰ আচাৰ। তাৰ বাবে আমাৰ গছতে লাগি থকা আমকেইটা মই ছিঙি আনিলোঁ আৰু আমকেইটা ছিঙি আনি সুন্দৰকৈ ধুই ললোঁ। কিন্তু আমকেইটা অলপ বেছিয়ে পুৰঠ হ'ল, উপায় নাছিলে, সময়ৰ অভাৱত বনাব পৰা নাছিলোঁ। সেইবাবে বেছি পুৰঠ হ'লে একো নাই বাৰু, আচাৰ ভালেই হ'ব। আমকেইটা এনেকৈ ধুই ল'লোঁ। ধুই কি কৰিছোঁ, আমকেইটা সৰু সৰু টুকুৰাকৈ মই ধুনীয়াকৈ আমকেইটা কাটি লৈছোঁ। আমকেইটা কাটি হোৱাৰ পিছত এখন কেৰাহী বহাই দিলোঁ, তাত মই মছলা কিছুমান ভাজি ল'লোঁ। জলকীয়া, ধনিয়া, জিৰা, সৰিয়হ, চপ আৰু মিঠি, লগত আছিল কলা জিৰা। এইখিনি মই কেৰাহীখনত দি দি জুইটো অলপ গেছৰ কমাই লৈ ৰাখিছিলোঁ আৰু এনেকৈ ধুনীয়াকৈ মছলাটো ভাজি লৈছোঁ। মছলাটো ভাজি হোৱাৰ পিছত মিক্সিৰ জাৰটোত মই গুড়ি কৰিছোঁ। কিন্তু সম্পূৰ্ণ মিহি হ'ব দিয়া আছিলোঁ, আধা গুড়ি হোৱাকৈ গুড়ি কৰি লৈছিলোঁ। তাৰপিছত মই তাত এখন কেৰাহী আকৌ বহুৱাই দি তাত তেল দিলোঁ। তেলটো কিন্তু বহুত বেছি নালাগে। তেল দি তাত কি কৰিছোঁ, মই আগতে কাটি থোৱা আমখিনি তেলখিনি গৰম হোৱাত দিছোঁ। দি তাৰ ওপৰত মই নিমখ গুড়ি কৰি লওঁ, মছলাখিনি, হালধি গুড়ি। তাৰপিছত দিছোঁ কাশ্মীৰী জলকীয়া পাউডাৰ, যিটো সেইটো কাশ্মীৰী জলকীয়া পাউডাৰটো দিছোঁ। কালাৰটো ভাল ধুনীয়া হয় সেইবাবে দি মই কি কৰিছোঁ, জুইটো অলপ গেছৰ কমাই এনেকৈ লৰাই আছোঁ। লৰাই থাকিকে চাম যি গতিকে আমৰ মানে ৰসটো বেছিয়ে থাকে, সেইবাবে কম জুইত প্ৰায় এনেকৈ 10 মিনিটমান সময় জুই কমাই মই ভাজি আছোঁ। কিয় ভাজি লৰাই কিয় থাকোঁ, মাজে মাজে মানে নলৰালে মছলাটো তলত লাগি ধৰিব পাৰে, সেইকাৰণে মই এনেকৈ লৰাই থাকিলোঁ। যেতিয়া এনেকৈ ভজা হয়, তেলটো বাহিৰ হ'ল, তাৰ পিছত ওপৰত মই কি কৰিলোঁ, ভিনেগাৰ দি দিলোঁ। ভিনেগাৰ দি আকৌ এনেকৈ 10 মিনিটমান সময় মই লৰাই আছোঁ। লৰাই থাকি যেতিয়া হৈ গ'ল, মই গম পাইছিলোঁ আমৰ আচাৰটো হৈ গ'ল, তেতিয়া মই ঠাণ্ডা কৰি এনেকৈ বটলত বটলিং কৰিলোঁ। এনেকৈ বটলত ভৰাই বছৰটোলৈ আপুনি আমৰ আচাৰ সংগ্ৰহ কৰিব পাৰে। খাবলৈ ধুনীয়া আৰু দেখিবলৈ সম্পূৰ্ণ বজাৰত যেনেকুৱা আমৰ আচাৰ পায় তেনেকুৱাই হয়। আপোনালোকে কেনেকৈ বনাই আমৰ আচাৰ জনাবচোন, ভাল লাগিলে। আৰু যদি কিবা বুজি নাপায় কমেণ্ট কৰিব। ভিডিঅ'টো শেষলৈ চাই থকাৰ বাবে থেংক ইউ।